দলগাঁও ৰাজচক্ৰৰ যি ভূমি আবণ্টনক লৈ যি বিতৰ্ক সৃষ্টি হৈছিলে, সেই বিতৰ্ক এতিয়া এৰা দিয়া নাই। যিহেতু অসম বৃহত্তৰ অসমীয়া যুৱ মঞ্চ দৰং জিলা সমিতিয়ে আজিও এনেধৰণে যি তিনিঘণ্টীয়া অনশন কাৰ্যসূচী হাতত লৈছে, আৰু এইদৰে যিহেতু ইয়াৰ আগতেও এনেধৰণে যি যুৱ যি অসমীয়া যুৱ মঞ্চই এনেধৰণে কাৰ্যসূচী হাতত লৈছিল, আজিও এনেধৰণৰ কাৰ্যসূচী হাতত লৈছে। আমি যি সভাপতি সম্পাদক আছে তেওঁলোকৰ তেখেতসকলৰ পৰা আমি কিছু কথা জানি, কিয় আজিও আপোনালোকে এনেধৰণে কাৰ্যসূচী হাতত লৈছে? আমি বৃহত্তৰ অসমীয়া যুৱ মঞ্চই আজি তিনিঘণ্টীয়া অন্নঘন কাৰ্যসূচী হাতত লৈছোঁ। যিহেতু দলগাঁও চক্ৰ বিষয়া এলেকাত যি হাজাৰ হাজাৰ বিঘা ভূমি প্ৰদান কৰিছে অখিলঞ্জীয়া ব্যক্তিক, যিহেতু খিলঞ্জীয়া ব্যক্তিক আজি ভূমি প্ৰদান কৰা নাই, অখিলঞ্জীয়া ব্যক্তিক হাজাৰ হাজাৰ বিঘা ভূমি প্ৰদান কৰিছে। আৰু আপোনালোকৰ প্ৰচাৰ মাধ্যমেদি আমি অলৰেডি গম পাইছোঁ যে ইয়াতে মানে বহুত ধনৰ লেনদেন হোৱা বুলি স্থানীয় বিধায়ক আৰু সাংসদজনৰ নাম উল্লেখ হৈছে। সেইকাৰণে আজি আমি বৃহত্তৰ অসমীয়া যুৱ মঞ্চই আজি এই তিনিখনীয়া অনশন কৰিছোঁ। ইয়াৰ ওপৰত তদন্ত কৰিব লাগে। এই যে বিধায়কজনৰ গুণ্ডাগিৰি আৰম্ভ হৈছে, যোনে প্ৰতিবাদ কৰে তাক মাৰে, তেওঁক এইবোৰ বন্ধ কৰিব লাগে আৰু তদন্ত কৰি এই বিধায়ক আৰু সাংসদজনৰ ওপৰত তদন্ত কৰিবলৈ আমি বৃহত্তৰ অসমীয়া যুৱ মঞ্চই দাবী জনাইছোঁ। হয়, যিগৰাকী সাংসদ আৰু বিধায়ক, দলগাঁৱৰ যি বিধায়ক আছে, বিধায়কগৰাকী যি গুণ্ডাগিৰি বুলি কৈছে, যিসকল ইয়াতে সতীৰ্থসকল আছে গুণ্ডাগিৰি বুলি গুণ্ডাগিৰি কৰি আছে আৰু যোনে প্ৰতিবাদ কৰে তেখেতসকলকে মাৰে বুলি কৈছে, আৰু সাংসদগৰাকীৰ ওপৰতো বিহিত ব্যৱস্থা লোৱা নাই কাৰণে আজি এইদৰে যিহেতু তিনিঘণ্টীয়া অনশন কাৰ্যসূচী হাতত লৈছে যি বিত্ত সম্পাদকগৰাকী আছে তেখেতৰ পৰা আমি জানিম, কি ক'ব? আমি আজি বৃহত্তৰ অসমীয়া যুৱ মঞ্চই দৰং জিলা সমিতিয়ে দলগাঁৱৰ ৰাজচক্ৰৰ অন্তৰ্গত যিসমূহত অখিলঞ্জীয়া লোকসকলক ভূমিপট্টা প্ৰদানৰ নামত বৃহৎ কেলেংকাৰ সৃষ্টি হৈছিলে, সেই কেলেংকাৰত মাননীয় মঙলদৈ সাংসদগৰাকীৰ নাম সাঙুৰ খাইছে, স্থানীয় বিধায়ক মজিবুৰ ৰহমানৰ নাম সাঙুৰ খাইছে। মজিবুৰ ৰহমান হ'ল UDFৰ বিধায়ক আৰু সাংসদ হ'ল বিজেপিৰ বিধায়ক, মানে বিজেপিৰ সাংসদ। এজন UDFৰ বিধায়ক আৰু এজন বিজেপিৰ সাংসদৰ মানে লগত দুজনে মিটিদালি কৰি যে ভূমি কেলেংকাৰ সৃষ্টি কৰিছে, এইটো এটা মানে UDF আৰু বিজেপিৰ এটা মুদ্ৰা ৰিপিটি সিপিটি হৈছে। সেয়েহে আমি এই কাৰ্যক আমি গৰিহণা দিছোঁ। এজন জনপ্ৰতিনিধি হৈ চৰকাৰী ভূমিত কেলেংকাৰ, বৃহৎ কেলেংকাৰ সৃষ্টি কৰিছে, ইয়াত আমি এটা উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিছোঁ। এই তদন্ত ইয়াৰ আগতেও আমি এমাহমান আগতে আমি অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰে এই ভূমি কেলেংকাৰীৰ, বৃহৎ ভূমি কেলেংকাৰীৰ তদন্ত বিচাৰি আমি অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰি মুখ্যমন্ত্ৰীলৈ স্মাৰকপত্ৰ প্ৰেৰণ কৰিছিলোঁ। সেয়া আমি ইয়াত আমি আজিলৈ একো দেখা নাপালোঁ, তদন্তৰ নামত একো নহ'ল, ভেকো ভাওনা হৈ আছে। সেয়েহে পুনৰাই আমি আজি তিনিঘণ্টীয়া অন্নখন কাৰ্যসূচী ৰূপায়ণ কৰি আমি পুনৰবাৰ মুখ্যমন্ত্ৰীলৈ আমি আজি স্মাৰকপত্ৰ প্ৰেৰণ কৰিম। আমি দাবী জনাইছোঁ ইয়াত এটা উচ্চস্তৰীয় এটা তদন্ত হ'ব লাগে, ইয়াত দোষী ব্যক্তিক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে। হয়, যিসকল লোকে এই যে ভূমি কেলেংকাৰী কৰিছিল আৰু ভূমি কেলেংকাৰী লোকসকলক অতি শীঘ্ৰে কাৰায়ত্ব কৰিব লাগে, অতি শীঘ্ৰে বিহিত ব্যৱস্থা কৰিব লাগে। যিহেতু ভূমি আবণ্টনৰ নামত হোৱা যি হওক বৃহৎ কেলেংকাৰীৰ বিৰুদ্ধে উচ্চ পৰ্যায়ৰ তদন্ত দাবী কৰিছিল আৰু তদন্ত দাবী কৰাৰ পিছত মুখ্যমন্ত্ৰী মহোদয়লৈ এই স্মাৰকপত্ৰ প্ৰেৰণ কৰিছিল যদিও কোনো ধৰণৰ ব্যৱস্থা নকৰাত আজি আকৌ তিনিঘণ্টীয়া অনশন কাৰ্যসূচী হাতত লৈছে। আৰু বৃহত্তৰ যুৱ মঞ্চৰ এটাই দাবী যে যিসকল লোকে এই বিত্তীয় কেলেংকাৰী, ভূমি আবণ্টনৰ নামত যি বিত্তীয় কেলেংকাৰী কৰিছিল তেখেতসকলক উচিত যি বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি দাবী জনাইছে।